এই কাজবেলাঙৰ পানীখন এতিয়া বাঢ়ি আছে, হ্যাঁ আমাৰ গাঁৱৰ মানুহ যেকেইটা আছে অলপ আঁতৰি যাওক, হ্যাঁ এই পানী বহুত বাঢ়ি আছে, এতিয়া মানুহকেইটা আঁতৰি যাব লাগে, হ্যাঁ এইটো আমাৰ কাজবেলাঙৰ বৰপানী নদী হয়, এইটো আমাৰ এই জুৰিপাৰৰ ৰাস্তা হয়, ইয়াত আমাৰ মন্দিৰ আছে যে নাই মন্দিৰৰ কিনাৰত বহুত গাঁৱত যাব, আমাৰ জুৰিপাৰ গোটেইকেইটা গাঁৱত গুচি যাব পানীখন, হ্যাঁ আৰু তিনালী বন্ধত যাব আৰু এই আপোনাৰ এই পুটিমারি বন্ধত যাব গৈ পাব, পানী বাঢ়ি আছে বহুত বাঢ়ি আছে, সম্ভৱ আছে সোমাব সম্ভৱ আছে, অঁ সোমাই আছে আৰু সোমাব, বহুত ডাঙৰ হৈ যাব পানীখন।